Hello students, welcome to Aspire ACS. APSC exam le besi din nai aru ami aji sam mainly science and tech or important topics por. ঠিক আছে? So yate so first ami sam space mission in news. Aru space mission bahut important hoy. APSC Prelims of every year ami questions dekha pau. Last year asile question about Aditya L1. ঠিক আছে? আৰু এইবাৰো বহুত মিশনস নিউজত আছে সো আমি মিশনস বুৰ চাম বাট তাৰ আগতে কিছুমান বস্তু নোটিস কৰিবা মেইনলি যেতিয়া তুমি স্পেস মিশন বুৰ চাবা তো স্পেস মিশনত মেইনলি আমি চাম কোনখন কান্ট্রিৰ হয় ঠিক আছে কোনখন কান্ট্রি ইন্ডিয়া সোলো মিশনটো এইটো কৰিছে প্ল্যান বা এইটো জয়েন্ট মিশন হয় বা বেলেগ এখন কান্ট্রিৰ হ'ব পাৰে সো ফাৰ্স্ট আমি চাম কোনখন দেশৰ এইটো মিশন হয় কোনখন কান্ট্রি হয় ইয়াৰ পিছত আমি চাম এই মিশনটোৰ এইম কি হয় অবজেক্টিভ কি হয় এইটো আমি চাব লাগিব এইম এন্ড অবজেক্টিভ আফটাৰ দ্যাট আমি চাম এই মিশনটো যোনটো হ'ব ঠিক আছে অবজেক্টিভ আমি চাম কান্ট্রি আমি চাম দেন আমি চাম ভেহিকল লঞ্চ ভেহিকল ঠিক আছে আমি লঞ্চ ভেহিকলটো নোটিস কৰিব লাগিব কোনখন লঞ্চ ভেহিকল হয় লঞ্চ ভেহিকল এন্ড এট লাষ্ট লঞ্চিং পোর্ট বা লঞ্চিং সাইট আৰু আমি জানো ইন্ডিয়াৰ যিমান মিশন হ'ব হেতু লঞ্চ কৰা হ'ব শ্ৰীহৰিকোটা ঠিক আছে লঞ্চিং পোর্ট ইন্ডিয়াৰ কোনটো হয় শ্ৰীহৰিকোটা মেবি ইসৰোৰ মিশন হ'ব পাৰে বা প্ৰাইভেট স্পেস কোম্পানীৰ মিশন হ'ব পাৰে যদি ইন্ডিয়াৰ পৰা লঞ্চ হৈ আছে হেতু লঞ্চিং হ'ব ফ্ৰম শ্ৰীহৰিকোটা সো ফাৰ্স্ট আমি চাম আজি স্পেস মিশন ইন নিউজ এন্ড ফাৰ্স্ট আমি চাম নিসাৰ মিশন ওকে সো নিসাৰ মিশন ইজ এ জয়েন্ট আর্থ অবজারভেশন প্রজেক্ট বাই নাসা এন্ড ইসরো এটো জয়েন্ট প্রজেক্ট হয় বাই নাসা এন্ড ইসরো নাসা আমি জানো আমেরিকান অর্গানাইজেশন ইসরো আমার ইন্ডিয়ান অর্গানাইজেশন সো এটো জয়েন্ট মিশন হয় ঠিক আছে ইমান বুজি পালা নিসাৰ মিশন মন ৰাখিবা এটো জয়েন্ট মিশন হয় আফটাৰ দ্যাট it will be world's first dual frequency radar imaging satellite etu radar imaging satellite hoy so yate swa L band radar jonto ase provided by NASA and S band radar is developed by ISRO jonto L band radar hoy etu bahut expensive hoy so etu develop korise NASA and S band jonto hoy etu develop korise ISRO after that the satellite launch vehicle kunto hoy me kolu na launch vehicle and launching port dutai important hoy so yate swa launch vehicle kunto hoy Mark 3 GSLV Mark 3 ঠিক আছে PSLV আছে GSLV আছে PSLV হয় মানে ফর লাইটার ভেহিকল লাইটার যোনটো আমাৰ হেৰি থাকে ইনসেট মানে ইন্ডিয়ান স্যাটেলাইটস আৰু যোনটো হেভিয়াৰ ইনসেট হয় তাৰ কাৰণে আমি GSLV ইউজ কৰো ঠিক আছে সো ইয়াতে হ'ব ইউজ GSLV Mark 2 rocket from Sriharikota now so its main purpose is to study climate change natural disaster যোনবোৰ হয় এইবোৰ ওপৰত গৈ study কৰিব ঠিক আছে and land use changes okay so mainly ওপৰত গৈ মেপিং কৰিব ষ্টাডি কৰিব আৰু L band radar to provide কৰিছে NASA and S band কৰিছে ISRO আৰু আমি ভেহিকল to চালো GSLV Mark 2 and launching port আমি জানো ইন্ডিয়াৰ পৰা হলে শ্ৰীহৰিকোটাৰ পৰাই হ'ব okay আৰু ইটো জয়েন্ট মিশন আছিল অফ NASA and ISRO ঠিক আছে so আমি চালো এতিয়া নিসাৰ মিশন নেক্সট আমি চাম ইম্পৰ্টেন্ট মিশন আৰু এটা যোনটো হ'ব LUPEX mission so what is LUPEX mission lunar pole exploration mission so amir last asile Chandrayaan 3 ami etia launch koribo goi asu Chandrayaan 4 etu India's solo mission hoy but jonto Chandrayaan 5 hoy jonto Chandrayaan 5 hobo yak koa hoise LUPEX mission hetu joint mission hoy with JAXA jonto Japanor organization hoy thik ase ISRO India and JAXA from Japan so it was joint mission hoy of India and Japan Chandrayaan 5 is also known as LUPEX mission so yate so primary objective hetu thakibo moonor jonto south pole ase hetu explore koribo thik ase focusing on investigating the quantity and quality of water ice and studying the lunar regolith of environment so yate thakibo so lander thakibo rover thakibo jana lander to goi land koribo and rover to tar pora ulabo and প্লেনেটৰ সারফেস টু এক্সপ্লোর কৰিব ঠিক আছে রোভাৰৰ কামটো হল সারফেস টু এক্সপ্লোর কৰা তাৰ পিছত এনালাইসিস কৰিব এন্ড আমাক ইমেজ ম্যাপিং হেবোৰ প্ৰভাইড কৰিব সো ইয়াৰে পৰা মনত ৰাখিবা লুপেক্স মিশন যেটো হ'ব ইয়াক চন্দ্ৰয়ান 5 বুলিও কোৱা হ'ব এন্ড এটো জয়েন্ট মিশন হয় ঠিক আছে চন্দ্ৰয়ান 4 যেটো হ'ব এটো ইন্ডিয়াৰ সোলো মিশন হয় বাট যেটো চন্দ্ৰয়ান 5 হ'ব এটো জয়েন্ট হয় মনত ৰাখিবা জয়েন্ট মিশন ঠিক আছে
নেক্সট আমি আৰু এটা ইম্পৰ্টেণ্ট মিছন চাব যাওঁ, এইটো হ'ব গগনয়ান মিছন। এইটো হ'ব গগনয়ান মিছন। সো আমি জানো ইণ্ডিয়ান ফাৰ্ষ্ট এষ্ট্ৰনট আছিলে ৰাকেশ শৰ্মা, যোনে স্পেচত গৈছিলে, বাট মিছনটো ইণ্ডিয়ান নাছিলে, মিছনটো ৰাছিয়ান আছিলে। বাট ইণ্ডিয়াৰ এইটো ফাৰ্ষ্ট মিছন হৈ আছিলে, ফাৰ্ষ্ট হিউমেন মিছন স্পেচ মিছন হ'ব সেইটো। সো দ্য গগনয়ান মিছন ইজ ইছৰোজ ফাৰ্ষ্ট হিউমেন স্পেচ ফ্লাইট প্ৰগ্ৰাম, ঠিক আছে, ফাৰ্ষ্ট হিউমেন স্পেচ ফ্লাইট প্ৰগ্ৰাম হয় অফ ইণ্ডিয়া টু সেন্ড ইণ্ডিয়ান এষ্ট্ৰনটছ টু স্পেচ। সো আমি লঞ্চ ভেহিকেলটো নোটিছ কৰিম, ইয়াতে লঞ্চ ভেহিকেল কোনটো হ'ব, লঞ্চ ভেহিকেল হ'ব HLVM3, লঞ্চ ভেহিকেল উইল বি HLVM3। আৰু ইয়াতে এটা বস্তু নোটিছ কৰিবা, ইয়াতে এষ্ট্ৰনটছ থাকিবই, বাট এলং উইথ এষ্ট্ৰনট এজনী ফিমেল হিউমেনইড ৰবট থাকিব, যাৰ নাম হ'ব ব্যোম মিত্ৰ। ইয়াতে দিয়া আছে ব্যোম মিত্ৰ, এ ফিমেল হিউমেনইড ৰবট, ঠিক আছে, এইটো বস্তু নোটিছ কৰিবা। সো along with astronaut ইয়াত থাকিব ব্যোম মিত্ৰ, এ ফিমেল হিউমেনইড ৰবট, আৰু নিউজত বহুত আছিলে। তো চোৱা ইয়াতে আৰু বহুত বস্তু লিখা আছে, বাট মেইনলি আমি ইম্পৰ্টেণ্ট ইয়াতে চাম এষ্ট্ৰনেটছ কোন কোন হ'ব, ঠিক আছে, এষ্ট্ৰনেটছ কোন কোন হ'ব। সো পি বালকৃষ্ণ নায়ক, অজিত কৃষ্ণ, অংগদ প্ৰতাপ এণ্ড এছ শুক্লা, মানে শুভাংশু শুক্লা, ঠিক আছে, শুভাংশু শুক্লা নিউজত আছিলে। ইয়াৰ পিছত আমি চাম শুক্ৰয়ান 1, আমি মাৰ্চ অৰ্বিটাৰ মিছন চাইছিলো, মিছন মংগল। সো এইটো হ'ব শুক্ৰয়ান, শুক্ৰ কোনটো হয়, ভিনাছ, ইণ্ডিয়াছ ফাৰ্ষ্ট ভিনাছ মিছন। সো এইটো হ'ব অৰ্বিটাৰ মিছন, ঠিক আছে, ইয়াত সাৰফেসত লেণ্ড নকৰে, এইটো জাষ্ট অৰ্বিট কৰিব, অৰ্বিট কৰিব। আৰু এইটো চোৱা লিখা আছে the Shukrayan 1 or Venus Orbiter Mission VOM is planned orbital mission by ISRO scheduled for launch in March 2020. So tentative হয় 2028, but exam কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে, আৰু লঞ্চ অকল এইটো ইছৰোয়ে কৰি আছে, ঠিক আছে, ইণ্ডিয়াৰ সোলো মিছন হয়, এইটো জইণ্ট মিছন নহয়। সো মিছনটোৰ এইম বা অবজেক্টিভ কি হ'ব, ক্লাইমেট চেঞ্জ, এটমস্ফিয়াৰ, সেইবোৰ ষ্টাডি কৰিব, সেইবোৰ মেপিং কৰিব। আচ্ছা, ইয়াৰ পিছত আমি চাম চন্দ্ৰয়ান 4। অলপ আগতে আমি চালো না চন্দ্ৰয়ান 5 লুপেক্স মিছন আছিলে, চন্দ্ৰয়ান 3 তো হৈয়ে গ'ল আমাৰ সাকসেসফুলি। সো এতিয়া আমি এইম কৰিছো, টাৰ্গেট কৰিছো বাই 2027 টু লঞ্চ চন্দ্ৰয়ান 4, আৰু এইটো ইণ্ডিয়াৰ সোলো মিছন হয়, ইণ্ডিয়াৰ সোলো মিছন হয়, এইটো জইণ্ট মিছন নহয়, অকল চন্দ্ৰয়ান 5 যোনটো লুপেক্স মিছন হয় সেইটো জইণ্ট মিছন হয়। So it is India's fourth lunar mission planned to launch around 2027, ঠিক আছে। Then the mission aims to land on the moon near the Shiv Shakti point, Shiv Shakti point যোনটো আমাৰ ল্যান্ডিং পইণ্টটো আছিলে তাতে ল্যান্ড কৰিব। The same area explored by, ইয়াতে লিখা আছে ধুনীয়াকৈ চোৱা, চন্দ্ৰয়ান 3। আৰু ইয়াতে এটা বস্তু নোটিছ কৰিবা, ইয়াতে ৰক আৰু যোনটো সয়েল আছে না কালেক্ট কৰি লৈ আহিব, ৰভাৰটো যোনটো আছে ৰক এণ্ড সয়েল কালেক্ট কৰি আনিব ইয়াতে, ঠিক আছে। The mission will involve 2 launches of LVM3 launch vehicle, ঠিক আছে। সো ইমান ইম্পৰ্টেণ্ট ইয়াতে কি হ'ব, চন্দ্ৰয়ান 4 আছে, চন্দ্ৰয়ান 3 আমি চালো, এণ্ড চন্দ্ৰয়ান 5 আমি চাম। সো চন্দ্ৰয়ান 3 ইণ্ডিয়ান মিছন আছিলে, চন্দ্ৰয়ান 4 ইণ্ডিয়ান মিছন হয়, বাট চন্দ্ৰয়ান 5 টো জইণ্ট মিছন হয়, মনত ৰাখিবা। নেক্সট আমি চাম অক্ষয়ম মিছন 4। সো ইয়াতে চোৱা অক্ষয়ম মিছন 4 প্ৰাইভেট ক্ৰুড স্পেচ ফ্লাইট প্ৰগ্ৰাম হয়, ঠিক আছে, লাষ্ট ইয়াৰ জুন মাহত বহুত নিউজত আছিলে। After that, International Space Station by Axiom Space in partnership with SpaceX and NASA. So it is collab of SpaceX and NASA. ইয়াতে চোৱা আমি মেইনলি চাম এষ্ট্ৰনটছবোৰ কোনখন দেশৰ হয়, ঠিক আছে, ইমান ডিটেইলত এতিয়া আমি লাষ্ট মোমেন্টত যাব নোৱাৰো, বাট কোনখন দেশৰ হয়, কোনখন লঞ্চ ভেহিকেল ইউজ হৈ আছে, সেইবোৰ আমি চাব লাগিব। সো ইয়াতে চোৱা নামবিলাক অলপ টাফ হয়, বাট মনত ৰাখিবা, পেগি হুইটসন ফ্ৰম USA, শুভাংশু শুক্লা, অলপ আগতে আমি নামখন পালো ইন গগনয়ান মিছন। সো শুভাংশু শুক্লাও আছিলে পাইলট অফ ইণ্ডিয়া, দেন এজন আছিলে ফ্ৰম পোলেণ্ড, আৰু এটা আছিলে টিবৰ কাপু ফ্ৰম হাংগৰী, ঠিক আছে। ইয়াতে মেইনলি এষ্ট্ৰনটছবোৰৰ নামটো ইম্পৰ্টেণ্ট হ'ব। অক্ষয়ম মিছন কলেব হয় অফ চোৱা নাসা এণ্ড স্পেচএক্স, আৰু ইয়াতে চোৱা পেগি হুইটসন এণ্ড শুভাংশু শুক্লা, বহুত ইম্পৰ্টেণ্ট হ'ব নামটো, বিকজ অক্ষয়ম মিছনৰো পাৰ্ট হয় এণ্ড গগনয়ান মিছনৰো পাৰ্ট হয়, ঠিক আছে। সো ইণ্ডিয়ান পাইলট হয় বা ইণ্ডিয়ান এষ্ট্ৰনট হয়, ঠিক আছে। নেক্সট আমি চাম মংগলয়ান 2। মংগলয়ান 1 যেতিয়া হৈছিলে এইটো কমপ্লিটলি অৰ্বিটাৰ মিছন আছিলে,
Mongolian 1 to completely orbiter mission asile mane orbit korisile just revolve korisile but jonto Mongolian 2 hobo goi ase heitu lander mission hobo ইয়াত ল্যান্ডার থাকিব ইয়াত রোভার থাকিব ইভেন মিনি এটা ড্রোন বা হেলিকপ্টার থাকিব এটা ঠিক আছে মিনি হেলিকপ্টার এন্ড ড্রোন থাকিব সো এটো ল্যান্ডার মিশন হয় so unlike the first mission which was an orbital Mongolian 2 aims to land on the Martian surface with a lander and a rover and even এটা সৰুকে হেলিকপ্টারও থাকিব তাত so এইটো এটা ল্যান্ডার মিশন থাকিব আৰু এইটো ইন্ডিয়ান মিশন হয় ঠিক আছে 2026 লিখা আছে বাট মেবি 2027 ত লঞ্চ হ'ব 2027 লে লঞ্চ হ'ব Mongolian 2 এতিয়া আমি চাম নাসাস আর্টেমিস 2 মিশন নিউজত চলি আছে আর্টেমিস 2 মিশন so will be the first crewed flight on Orion spacecraft and the second launch of the space launch system SLS rocket so it is a mission will send 4 astronauts 4 জন astronaut থাকিব and 10 day journey hobo towards the moon ঠিক আছে 10 day journey hobo আৰু ইয়াতে লিখা আছে Artemis 2 aims to test NASA's deep space exploration capabilities including the life support system and navigation আৰু ইয়াতে এটা বস্তু নোটিস কৰিবা the crew will also conduct lunar science observation from orbit ঠিক আছে আৰু এইটো চোৱা এইটো পইণ্ট বহুত ইম্পৰ্টেন্ট হ'ব ফৰ এক্সাম পইণ্ট অফ ভিউ this mission যোনটো এইটো Artemis 2 হয় this mission marks the first human flight beyond low earth orbit since Apollo 17 in 1972 ঠিক আছে লাস্ট কোনটো আছিল Apollo 17 কেতিয়া 1972 তাৰ পিছত এতিয়া আমি পাম Artemis 2 আচ্ছা ইয়াৰ পিছত চোৱা Vikram S it is a Vikram S India's privately developed rocket is Vikram S India's privately developed rocket আমি ইমান দেৰি পৰা ইসৰো চাইছো but private developments আছে ঠিক আছে private কিছুমান important developments আছে এইটো চাম Vikram S created by the startup Skyroot Aerospace so Indian এটা startup আছে Skyroot Aerospace so তাত ডেভেলপ কৰিছিলে Vikram S so এইটো কেতিয়া বাই টেস্টিং হৈছিলে লঞ্চ ইন 2022 but ইয়াতে এটা বস্তু মনত ৰাখিবা এইটো Skyroot যোনটো এৰোস্পেস আছে না the first Indian private company to reach space মানে first Indian private space company হৈ গল যোনে স্পেস লে গৈ পাল ঠিক আছে ইমান দেৰি আমি জাস্ট ইসৰো চাই আছো but private companyও আছে Skyroot Aerospace যোনে স্পেসত গৈ পালে আৰু ৰকেটৰ নাম কি Vikram S এতিয়া আমি চাম লাস্ট আৰু এটা ইম্পৰ্টেন্ট মিশন Chang'e 6 মিশন ঠিক আছে Chang'e 6 মিশন so yet is why India became the first country to China became the first country to find and bring back rocks from the moon's far side যোনটো আমি Chandrayaan 4 ত প্ল্যান কৰি আছো ঠিক আছে যে আমি rock and soil কালেক্ট কৰি আনিম so এইটো Chang'e মিশনে কমপ্লিট কৰিছে Chang'e 6 মিশনে হেতু কমপ্লিট কৰিলে ঠিক আছে so the Chang'e 6 mission launched by the China National Space Administration মানে CNSA ঠিক আছে চাইনিজ মিশন হয় চাইনাৰ মিশন হয় আৰু successfully collected around 1.9 kg of lunar soil and rock samples from the South Pole Actin Basin so এইটো মনত ৰাখিবা এইটো আমি প্ল্যান কৰিছো ইন Chandrayaan 4 around 3.1 কিলোগ্ৰাম বা 3 কিলোগ্ৰাম আমি rock and soil কালেক্ট কৰি লৈ আহিম ঠিক আছে এইটো কিছুমান আছিলে ইম্পৰ্টেন্ট স্পেস মিশনস ঠিক আছে ফ্রম লাস্ট ইয়ার আমি নিউজত শুনা পাই আছো আৰু এক্সাম পইণ্ট অফ ভিউতে ইম্পৰ্টেন্ট হ'ব পাৰে দেন আমি চাম আৰু কিছুমান ইম্পৰ্টেন্ট সায়েন্স এন্ড টেকৰ নিউজ সো ফার্স্ট নিউজ আমি চাম Samudrayaan ঠিক আছে রেডার দেন আমি স্পেস মিশন আমি আৰু কিছুমান নিউজ চাম এটো হল Samudrayaan সো ইয়াতে চোৱা Samudrayaan কি হয় Samudrayaan is India's first human deep sea mission হয় India's first it is a key component of the deep ocean mission so etu amar jun pdf tu ase current affairs etu amar logor website ot pai jaba aspireacs.in pdf tu amar website ot pai jaba aspireacs.in ar jun ebar UPSC prelims to hoy gol that same question ahisile about Samudrayaan ঠিক আছে UPSC prelims ot tumi same question dekha paba about Samudrayaan so yet swa the project aims to send 3 humans in manned submersible Matsya 600 so yate UPSC to question asile ei submarine to naam ki asile thik ase enako statement asile so submarine to naam to asile Matsya 600 Matsya mane buji pona sanskritot ki hoy machli so Matsya 600 asile naam to sorry Matsya 6000 naam to hoy 600 noy 6000
সো এইটো ডেপথত যাব এৰাউণ্ড 6000 মিটাৰ ইন দ্য অ'চেন বাই 2027। ইয়াৰ কি অবজেক্টিভটো কি হয়? ডেভেলপ টেকনলজি ফৰ ডিপ সি মাইনিং, সাবমাৰ্চিবল এণ্ড অ'চেন ৰবটিক্স। এতিয়া চোৱা মৎস্য 6000, okay? India's first self-propelled manned submersible. It is made of titanium alloy. So ইমান ডিটেইলত আমি নাযাওঁ, বাট এইটো ইণ্ডিয়াৰ ডিপ অ'চেন মিছনৰ প্ল্যান হয়, ঠিক আছে? দেন লঞ্চ কোনে কৰিছে এইটো আমি চাম, কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰ লঞ্চ হৈছে এইটো। চ' লঞ্চ বাই মিনিষ্ট্ৰী অফ আৰ্থ সায়েন্সেছ, ঠিক আছে? লঞ্চ বাই মিনিষ্ট্ৰী অফ আৰ্থ সায়েন্সেছ ফৰ এ পিৰিয়ড অফ 5 years to develop technology for exploring and sustainability utilizing the deep oceans living and non-living resources. So এইটো প্ৰমোট কি কৰিব? ইণ্ডিয়াছ ব্লু ইকনমি, ঠিক আছে? ব্লু ইকনমি প্ৰমোট কৰিব, য'ত সাষ্টেইনেবল ডেভেলপমেণ্টটো থাকিব। আফটাৰ ডেট ইয়াতে চোৱা ইট ছাপোৰ্টছ, আৰু ইয়াতে আছে ইট ছাপোৰ্টছ ক্লাইমেট চেঞ্জ ৰিচাৰ্চ এণ্ড এলায়েন্স উইথ UN's 2021 to 2030 decade of ocean science for sustainable development. বাট ইয়াতকে বেছি ইম্পৰ্টেণ্ট তুমি এইটো মনত ৰাখিবা, মিনিষ্ট্ৰী কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰ এইটো লঞ্চ কৰিছে, ঠিক আছে? অবজেক্টিভটো মেইন হয়, এণ্ড লঞ্চ বাই মিনিষ্ট্ৰী অফ আৰ্থ সায়েন্সেছ। এতিয়া আমি কিছুমান আৰু চাম, তোমালোকে এইবোৰ পিডিএফত পাই যাবা, পিডিএফত চাই থাকিবা, আৰু যেনেকুৱা প্ৰজেক্ট সানকেচাৰ আছে, কিছুমান ইম্পৰ্টেণ্ট ডিজিজ আছে নিউজত, ঠিক আছে? কিছুমান ইম্পৰ্টেণ্ট ডিজিজবোৰ আছে, সেইবোৰো চাবা। বাট ক্লাছত কমপ্লিট কৰোৱা নহ'ব, এনেকুৱা নহয় যে আমি কমপ্লিট ডিছকাছ কৰি থাকিম, এইটো লাষ্ট মমেণ্ট ৰিভিজন হয়, ঠিক আছে? লাষ্ট মমেণ্ট ৰিভিজন হয়, আমি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছবোৰ চাই যাম, আৰু বাকীবোৰ তোমালোকে পিডিএফৰ পৰা চাই ল'বা। আৰু পিডিএফটো ক'ত পাবা? aspire.ac.in তুমি ৱেবছাইটত যাবা, তাত পাই যাবা। আমাৰ ইণ্ডিয়ান কাৰেণ্ট এফেয়াৰ্ছটো পাবা, এণ্ড আছাম স্পেচিফিক কাৰেণ্ট এফেয়াৰ্ছটো বেলেগকৈ পাবা, ঠিক আছে? ছেকশ্যন ৱাইজ ডিভাইড কৰা আছে তাত, ভালকৈ চাই ল'বা। চ' আমি চাম, ঠিক আছে? ডিজিজবোৰ চাম। আফটাৰ ডেট ইয়াতে চোৱা এটা টাৰ্ম আহিছিলে হাইড্ৰক্ৰেকিং টেকনলজি, হাইড্ৰক্ৰেকিং টেকনলজি। চ' মই টাৰ্মটো কিয় লৈ আহিছোঁ, নিউজত আছিলে, আৰু ইভেন মোদীজীয়ে ক'ৰবাত ডিছকাছ কৰিছিলে, ঠিক আছে? মোদীজী সেইটো টাৰ্ম ডিছকাছ কৰিছিলে, আৰু আজিকালি মোদীজীৰ মন কি বাত এণ্ড অল বহুত ইম্পৰ্টেণ্ট হয়। চ' মোদীজী এইটো টাৰ্ম ডিছকাছ কৰিছিলে, হাইড্ৰক্ৰেকিং টেকনলজি। চ' আমি জাষ্ট এইখিনি জানি লওঁ যে এইটো টেকনলজিটো হয় কি, টেকনলজিটো কি হয়। চ' ফাৰ্ষ্টতে চোৱা, হোৱাট ইজ হাইড্ৰক্ৰেকিং টেক বা টেকনলজি? ইট ইজ এ কেটালিটিক প্ৰচেছ, এইটো এটা কেটালিটিক প্ৰচেছ হয়, widely used in refineries. চ' মনত ৰাখিবা, এইটো টেকনলজি মেইনলি ৰেফাইনেৰিজতো ইউজ হ'ব, refineries. And after that ইয়াৰ কামটো কি হ'ব? ইট উইল কনভাৰ্ট হেভি অইল যোনটো আছে, হেভি অইলক সেইটো কনভাৰ্ট কৰিব, হেভি অইলটো কনভাৰ্ট হ'ব ইন লাইট প্ৰডাক্ট ছাচ এজ ডিজেল, নেফথা বা LPG, লাইট প্ৰডাক্টত কনভাৰ্ট হৈ যাব, ঠিক আছে? ফৰ এক্সাম্পল কনভাৰ্ট হৈ গ'ল ইন ডিজেল, LPG, এটচেট্ৰা। চ' টেকনলজিটো মনত ৰাখিব, টেকনলজিটো বিকজ টাৰ্মটো ইভেন মোদীজী ডিছকাছ কৰিছিলে, ঠিক আছে? আজিকালি যেনেকুৱা নীতিন গাডকাৰীয়ে বহুত ইথেনল ডিছকাছ কৰি আছিলে। চ' সেইবোৰ কিছুমান পলিটিচিয়ানৰ ইম্পৰ্টেণ্ট হয়, বাট CM এণ্ড PM কোৱা কিছুমান ষ্টেটমেণ্ট বেছি ইম্পৰ্টেণ্ট হয় ফৰ এনি ষ্টেট প্ৰিলিমছ, ঠিক আছে? ষ্টেট PCSৰ কাৰণে মেইনলি CM বা PM কিছুমান যদি ষ্টেটমেণ্টছ দি আছে which regarding to our society বা anything regarding to our syllabus important হৈ যায়। চ' হাইড্ৰক্ৰেকিং টেকনলজি ইম্পৰ্টেণ্ট হয়, জাষ্ট মনত ৰাখিবা এইটো ক'ত ইউজ হ'ব? ইন ৰিফাইনেৰিজ, আৰু কামটো কি হ'ব? হেভি অইল ফ্ৰেকশ্যন যোনটো আছে সেইটো লাইট পৰ্চনত কনভাৰ্ট কৰিব, ফৰ এক্সাম্পল ডিজেল, নেফথা বা LPG, অ'কে? ঠিক আছে, এতিয়া আমি চাম বায়'মেটেৰিয়েলছ। সেইবোৰ জানা, সেইবোৰ জাষ্ট তোমালোকে এবাৰ গো থ্ৰু কৰিবা, তেতিয়াও বুজি পাবা, ঠিক আছে? বায়'মেটেৰিয়েলছটো নিজে এবাৰ গো থ্ৰু কৰি ল'বা। তাৰপিছত আমি চাম নেনোবটছ। হোৱাট ইজ নেনোবটছ? নেনোবটছ কি হয়? এইটো কাইণ্ড অফ নেনো ৰবটছ হয়, আৰু নেনোটেক বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে? নেনোটেক বহুত ইম্পৰ্টেণ্ট হয়। লাষ্ট ইয়াৰ কুৱেশ্যন আছিলে না এবাউট নেনো টেকনলজি, লাষ্ট ইয়াৰ আমি কুৱেশ্যন দেখা পাইছিলোঁ ফ্ৰম নেনোটেক। ফ্ৰম নেনোটেক লাষ্ট ইয়াৰ কুৱেশ্যন আছিলে, কাইণ্ড অফ এনেকুৱা ষ্টেটমেণ্ট আছিলে লাইক ছানস্ক্ৰীনবোৰ যোনটো হয় তাত নেনো পাৰ্টিকলছ থাকে নে নাথাকে, এনেকুৱা কাইণ্ড অফ ষ্টেটমেণ্ট আছিলে। চ' ইম্পৰ্টেণ্ট হয় নেনোটেক, ঠিক আছে? চ' তাৰে এটা পাৰ্ট হয়
nanobots या nanorobots. So it is why nanobots or nanorobots are microscopic machines at a nanometer scale designed to operate inside the human body for targeted drug delivery. Suppose কাৰোবা ক্যান্সার আছে, ঠিক আছে, কাৰোবা ক্যান্সার আছে, ক্যান্সার সেলসবোৰ থাকে, সো নেনোবটছে কি কৰিব, এইটো ইনজেক্ট কৰা হয়, ঠিক আছে, হিউম্যান বডিত ইনজেক্ট কৰা হ'ব আৰু এইটো যোনটো ক্যান্সার সেলস আছে না এইটোকে ডেস্ট্ৰয় কৰিব, এনেকুৱা নহয় যে ভাল সেলটো ডেস্ট্ৰয় কৰিব গৈ, সো এনেকুৱা টার্গেট ডেলিভারি থাকে, মানে ইমান লার্জলি আমি ইয়াত রিলাই কৰিব নোৱাৰো, বাট ষ্টিল এইটো ডেভেলপমেন্ট ফেজত আছে, ইম্পৰ্টেন্ট হয়, মানে টার্গেট ড্রাগ ডেলিভারি কৰিব। সাপোজ কাৰোবা ক্যান্সার আছে, সেইটো টার্গেট, সাপোজ এইটো হিউম্যান বডি আছে, ইয়াতে বহুত সেলস আছে, ইয়াতে বহুত সেলস আছে, মই ইয়াতে মার্ক কৰি দি আছো ব্ল্যাক কালার দি, ইয়াতে আছে আমাৰ ক্যান্সার সেলস, ঠিক আছে, আৰু বাকিবিলাক ভাল সেল হয়। সো নেনোবটছে কি কৰিব, ড্রাগ ডেলিভারিটো বাকি সেলস বিলাকক ডেস্ট্ৰয় নকৰে, সেই নেনো সেলসটো যোনটো আমাৰ ক্যান্সার সেলস আছে ইয়াত টার্গেট ডেলিভারি কৰিব, ঠিক আছে, সেইটো সেলটো ডেস্ট্ৰয় কৰি দিব, বুজি পালা। সো মেডিসিন বহুত আগবাঢ়ি গৈছে, বাট এতিয়াও ডেভেলপিং ফেজত আছে, বাট ষ্টিল ইম্পৰ্টেন্ট হয় নেনোবটস, ঠিক আছে, মনত ৰাখিবা নেনোবটস ইভেন ইন মেডিকেল ইন্ডাস্ট্রি বহুত ইম্পৰ্টেন্ট হ'ব গৈ আছে ইন নিয়াৰ ফিউচাৰ, ঠিক আছে। নেনোবটস মেইনলি আমি ফৰ টার্গেট ড্রাগ ডেলিভারি ইউজ কৰিম, ঠিক আছে, ক্যান্সার সেলস নহয়, ইভেন বহুত সেলস আছে, হার্মফুল যোনকেইটা সেল হয় সেইটো ডেস্ট্ৰয় কৰিব, আৰু ভাল সেলবোৰ ডেস্ট্ৰয় নকৰে, মনত ৰাখিবা। সো নেনোবটস ফ্ৰম নেনোটেক, মনত ৰাখিবা, nanobots or nanorobots. আচ্ছা, কিছুমান বহুত কিটা ইয়াতে কারেন্ট অ্যাফেয়ার্স আছে, বাট কিছুমান মই তোমালোকৰ কাৰণে এৰি দিছো, তোমালোকে যেতিয়া পিডিএফটো চাবা সেইটো জাস্ট এবাৰ গো থ্ৰু কৰিলে হৈ যাব, ঠিক আছে, এক্সামত বহাৰ আগতে এবাৰ জাস্ট গো থ্ৰু কৰিবা, এবাৰ জাস্ট ভালকে পঢ়ি যাবা, সাফিসিয়েন্ট হ'ব, ভালকে পয়েন্ট ওয়াইজ ইয়াত লিখা আছে। নেক্সট আমি চাম এটা টার্ম সুপার কিলোনোভা, ঠিক আছে, নেক্সট আমি এটা টার্ম চাব গৈ আছো সুপার কিলোনোভা। সো হোয়াট ইজ সুপার কিলোনোভা? So it is a possible discovery of a super kilonova, a rare and powerful cosmic explosion, ঠিক আছে। So kilonova কি হয়? When two neutron stars collide, they eject heavy radioactive elements such as gold, platinum and neodymium, whose decay produces optical and infrared emissions known as kilonova, ঠিক আছে। So super kilonova কি হয়? A super kilonova has an additional energy source as it begins with a supernova explosion that forms two neutron stars, ঠিক আছে, two neutron stars. So এটা বস্তু চোৱা, নিউট্ৰন ষ্টাৰ্স কি হয় আমি অলপ ডিটেইলত চাই যাওঁ, ঠিক আছে, অলপমান ডিটেইলত চাওঁ সুপাৰ কিলোনোভা। সো ইয়াতে চোৱা, জাস্ট এ সেকেন্ড, ওকে, সো আমি এবাৰ চাওঁ ফৰ্মেশন অফ ষ্টাৰ কেনেকৈ হয়, ঠিক আছে, ফৰ্মেশন অফ ষ্টাৰটো কেনেকৈ হয়, বহুত বেসিক হয়, বাট ইয়াতে কিছুমান ফেক্ট আছে যোনটো কারেন্ট অ্যাফেয়ার্স পয়েন্ট দিও ইম্পর্টেন্ট হয়, ঠিক আছে, কারেন্ট অ্যাফেয়ার্স পয়েন্ট দিও ইম্পর্টেন্ট হয়, বিকজ লাস্ট ইয়ারে আমি চাইছিলো এটা কোয়েশ্চন আছিলে অ্যাবাউট কন্ট্রিবিউশন অফ সাইন্টিস্ট, কন্ট্রিবিউশন অফ ইন্ডিয়ান সাইন্টিস্ট। সো এইটো এটা ইম্পর্টেন্ট পার্ট হয় অফ সায়েন্স এন্ড টেক, আমাৰ ইন্ডিয়ান সাইন্টিস্টে কি কন্ট্রিবিউট কৰিছে, আৰু যদি ৰিসেন্ট নিউজত আছে কিবা চলি আছে, কিবা এৱাৰ্ড পালে বা কিবা এনেকুৱা লেব খুলিলে, কিবা অবজারভেটরি খুলিছে ক'তবা, সো এইটো ইম্পর্টেন্ট হৈ যায় ফৰ APSC। সো ইয়াতে চোৱা ফৰ্মেশন অফ আমি ষ্টাৰটো এবাৰ ব্রিফলি চাই লওঁ, ইয়াতে দিয়া আছে, মই বনাইছো এইটো ধুনীয়াকে, ইয়াতে চোৱা, সাপোজ ইয়াতে চোৱা, আগতে নেবুলা আছিলে, ঠিক আছে, এইটো গেসিয়াস ক্লাউডস অফ, চোৱা গেসিয়াস ক্লাউডস অফ গেছ এন্ড ডাস্ট, ডাস্ট পাৰ্টিকলস আছিলে, পুৰা গেসিয়াস ক্লাউডস আছিলে, পিছত কি হল প্রোটো স্টার আহিছে, স্টার্টিংত প্রোটো স্টার, সৰুকে স্টার মানে বেবি স্টার তুমি ক'ব পাৰা, ঠিক আছে, বেবি স্টার আহিছে, আফটার দ্যাট স্টার হ'ব, যেনেকুৱা আমি আমাৰ সান এতিয়া, ঠিক আছে, সান কি হয় এক্সাম্পল অফ মেইন সিকোয়েন্স স্টার হয়, ঠিক আছে, সান এতিয়া, সান ইজ এ মেইন সিকোয়েন্স স্টার, মেইন সিকোয়েন্স স্টার। সো ফার্স্টতে থাকে প্রোটো স্টার, একেবারে সৰুকে, ফার্স্টতে আমি পাম প্রোটো স্টার ইয়াতে, ঠিক আছে, প্রোটো স্টার, দেন হ'ব স্টার, ইয়াতে
হাইড্ৰোজেন এণ্ড হিলিয়ামৰ নিউক্লিয়াৰ ফিউজন হ'ব, হাইড্ৰোজেন এণ্ড হিলিয়ামৰ নিউক্লিয়াৰ ফিউজন হ'ব। দেন আমি পাম ৰেড জায়েন্ট। ৰেড জায়েন্ট কেতিয়া ফৰ্ম হ'ব? ষ্টাৰ যেতিয়া ৰানছ আউট অফ হাইড্ৰোজেন, ষ্টাৰৰ পৰা যেতিয়া হাইড্ৰোজেনটো কমি যায়, ঠিক আছে, লাহে লাহে হাইড্ৰোজেনটো কমি যাব, তেতিয়া ফৰ্ম হ'ব ৰেড জায়েন্ট, তেতিয়া ফৰ্মেশ্যন হ'ব অফ ৰেড জায়েন্ট। চ' চোৱা ৰেড জায়েন্টটো পিছত কি হ'ব? স্মল ষ্টাৰ আৰু ইয়াতে বিগ ষ্টাৰ দিয়া আছে। স্মল ষ্টাৰ এণ্ড বিগ ষ্টাৰ কি হয় এইটোৰ ওপৰতে কুৱেশ্যন আহিব পাৰে। APSCত যোনটো কুৱেশ্যন আহিব পাৰে এইবাৰ সেইটো এবাউট মাছ অফ ষ্টাৰৰ ওপৰত কুৱেশ্যন আহিব পাৰে, বিকজ ইয়াতে এটা ষ্টৰি আছে। ফৰ এক্সাম্পল ইয়াতে চোৱা স্মল ষ্টাৰ আমি কাক ক'ম? লেছ দেন 1.44 টাইমছ দেন দ্য মাছ অফ ছান। ছানৰ যোনটো মাছ আছে তাতকে 1.44 টাইমছ লেছ হ'ব, ঠিক আছে, লেছ হ'ব। আৰু বিগ ষ্টাৰ কি হ'ব? যোনটো মাছ 1.44 টাইমছ গ্ৰেটাৰ দেন ছান হ'ব, ঠিক আছে। মাছ মানে বুজি পোৱা, মানে ছানৰ যোনটো মাছ আছে তাতকে 1.44 টাইমছ যদি বেছি হয় সেইটো বিগ ষ্টাৰ কম আমি, আৰু যোনটো 1.44 টাইমছ লেছ হয় ইয়াক আমি স্মল ষ্টাৰ কম। আৰু এইটো থিয়ৰি দিছিলে কোনে দিছিলে? চন্দ্ৰশেখৰ লিমিট, ঠিক আছে। চন্দ্ৰশেখৰ লিমিট বুলি কোৱা হয়, সুব্ৰমণিয়াম চন্দ্ৰশেখৰ হয় সাইন্টিষ্টৰ নামজন। So contribution of Subramaniam Chandrasekhar exam point of view di important hobo pare. What is the contribution of Subramaniam Chandrasekhar? ঠিক আছে, এষ্ট্ৰফিজিচিষ্ট আছিলে। সো তেওঁৰ কন্ট্ৰিবিউশন আছিলে, তেওঁ কন্ট্ৰিবিউশনটো হেতুৱে হয় যে তেওঁ কৈছিলে যোনটো ষ্টাৰৰ মাছ, ঠিক আছে, যোনটো ষ্টাৰৰ মাছ 1.44 টাইমছ লেছ হ'ব কম্পেৰিটিভলি উইথ ছান, সেইটো স্মল ষ্টাৰ বুলি আমি কম, সেইটো স্মল ষ্টাৰ হৈ গ'ল। আৰু যোনটোৰ মাছ 1.44 টাইমছ বেছি হৈ আছে সেইটো আমি বিগ ষ্টাৰ বুলি কম, বুজি পালা? সো এইটো পইণ্ট বহুত ইম্পৰ্টেণ্ট হয়। আৰু মই কিয় কৈছোঁ চন্দ্ৰশেখৰ লিমিটটো ইম্পৰ্টেণ্ট হয়? বিকজ ৰিচেণ্টলি এতিয়া মানে ফিউ মান্থছ বেক তেতিয়া খুলিছিলে এটা অবজাৰভেটৰী, ঠিক আছে, এটা অবজাৰভেটৰী খুলিছিলে ইন নাসা, চন্দ্ৰ এক্স-ৰে অবজাৰভেটৰী, চন্দ্ৰ এক্স-ৰে অবজাৰভেটৰী বহুত ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউ দি। কন্ট্ৰিবিউশন অফ ইণ্ডিয়ান সাইন্টিষ্ট বহুত ইম্পৰ্টেণ্ট হয়। লাষ্ট ইয়াৰ কুৱেশ্যন আছিলে এবাউট সত্যেন্দ্ৰনাথ বোস আই গেছ। সো এতিয়া কুৱেশ্যন আহিব পাৰে ফ্ৰম চন্দ্ৰশেখৰ লিমিট, ঠিক আছে। আৰু এইটো মোক লাগি আছে যে ইম্পৰ্টেণ্ট হ'ব পাৰে বহুত ফৰ আপকামিং প্ৰিলিমছ। চন্দ্ৰশেখৰ লিমিট মনত ৰাখিবা 1.44 টাইমছ হয়, ঠিক আছে। এণ্ড কিয় ইম্পৰ্টেণ্ট হয়? বিকজ নাসাই অবজাৰভেটৰী খুলিছে যাৰ নামটো হ'ল চন্দ্ৰ এক্স-ৰে অবজাৰভেটৰী, ঠিক আছে। সো এতিয়া আমি এবাৰ চাই লওঁ। ৰেড জায়েন্ট হ'ল আগতে প্ৰটো ষ্টাৰ, দেন ৰেড জায়েন্ট। স্মল ষ্টাৰ হ'ব যাৰ মাছটো 1.44 টাইমছ লেছ হ'ব, বিগ ষ্টাৰ হ'ব যাৰ মাছটো 1.44 টাইমছ বেছি হ'ব। সো যাৰ স্মল ষ্টাৰ হয় সেইটো পিছত গৈ হোৱাইট ডুৱাৰ্ফ হৈ যাব, ঠিক আছে, হোৱাইট ডুৱাৰ্ফ। এণ্ড এট লাষ্ট ব্লেক ডুৱাৰ্ফ। মানে ভাবি লোৱা ষ্টাৰটো মৰি গ'ল, ঠিক আছে, এটা ষ্টাৰ আছে, আমি যেতিয়া ষ্টাৰটো দেখা পাওঁ এইটো চাইন কৰে নে? ৰাতি যেতিয়া ষ্টাৰ দেখা পাবা, ষ্টাৰ্ছ দেখা পাবা, এইটো চাইন কৰে। বাট যেতিয়া এইটো একেবাৰে ডেড ষ্টেজত যাব তেতিয়া সেইটো মৰি যাব, সেইটো একেবাৰে মানে ভিজিবলে নহয়, ভাবি লোৱা। তাৰপিছত পাবা বিগ ষ্টাৰ। বিগ ষ্টাৰটো কি হয়? ছুপাৰন'ভা ফৰ্ম কৰিব, দেন নিউট্ৰন ষ্টাৰ ফৰ্ম কৰিব, ঠিক আছে, দেন নিউট্ৰন ষ্টাৰ্ছ ফৰ্ম কৰিব, এণ্ড আফটাৰ দেট ব্লেক হোল। সো আমি কি ক'লো অলপ আগতে পালো ছুপাৰ কিলোনভা। ছুপাৰনভাত কি হৈ আছে? এটা নিউট্ৰন ষ্টাৰ ফৰ্ম হৈ আছে। ছুপাৰ কিলোনভা যোনটো আমি চালো অলপ আগতে তাত কি হৈ আছে? দুটা নিউট্ৰন ষ্টাৰ ফৰ্ম হৈ আছে, ঠিক আছে। আফটাৰ নিউট্ৰন ষ্টাৰ ব্লেক হোল এণ্ড অল। সো ইমান ভিতৰত নোসোমাও, বাট মই ৰাখিবা ছুপাৰনভাৰ পিছত এটা নিউট্ৰন ষ্টাৰ ফৰ্ম হ'ল, এণ্ড ছুপাৰ কিলোনভাৰ পিছত হেৰি দুটা নিউট্ৰন ষ্টাৰ পাবা, ঠিক আছে। সো মনত ৰাখিবা চন্দ্ৰশেখৰ লিমিট। মই ইমান ডিটেইলত গ'লো বিকজ অফ চন্দ্ৰশেখৰ লিমিট, ঠিক আছে। এক্সাম পইণ্ট অফ ভিউ দি বহুত ইম্পৰ্টেণ্ট, বহুত ইম্পৰ্টেণ্ট। এইটো কন্ট্ৰিবিউশন অফ ইণ্ডিয়ান সাইন্টিষ্টত আহি যায় এইটো পাৰ্টটো, এণ্ড বহুত ইম্পৰ্টেণ্ট হয়। সো এবাৰ আমি বেছিকত যাওঁ। ফাৰ্ষ্টতে ভাবি লোৱা ইনফেণ্ট কোনটো হয়? ইনফেণ্ট মানে বেবী এটা হ'ল, সাপোজ প্ৰটো ষ্টাৰ, দেন এডাল্ট কোনটো হ'ল? ষ্টাৰ বা মেইন সিকুৱেন্স ষ্টাৰ। দেন মিডিল এজত আহিছে, ঠিক আছে, মিডিল এজত আহিছে সাপোজ ৰেড জায়েন্ট, ৰেড জায়েন্ট বুলি কোৱা হ'ব বা ৰেড ছুপাৰ জায়েন্ট বুলি কোৱা হয় ডাঙৰ ষ্টাৰ বিলাকক, যোনটো ডাঙৰ ষ্টাৰ বিলাক হয় ইয়াক পিছত ৰেড ছুপাৰ জায়েন্ট বুলি কোৱা হয়, ঠিক আছে। দেন অল্ড এজ আহিব, ইয়াতে হোৱাইট ডুৱাৰ্ফ, ইয়াতে ছুপাৰনভা, ঠিক আছে। এণ্ড এট লাষ্ট ডেথ হৈ যাব। ফৰ এক্সাম্পল ইয়াতে যেনেকুৱা ব্লেক ডুৱাৰ্ফ হৈ যায়, ইয়াতে নিউট্ৰন ষ্টাৰ হৈ ব্লেক হোল বা একেবাৰে ডেথ আৰু। সো যেনেকুৱা আমাৰ হিউমেন লাইফ চাইকেলটো চলে, ইনফেণ্ট, এডাল্ট, মিডিল এজ, অল্ড এজ, ডেথ। সো এনেকৈ মনত ৰাখিবা এবাউট ষ্টাৰ, ঠিক আছে। প্ৰটো ষ্টাৰ, ষ্টাৰ, ৰেড জায়েন্ট, হোৱাইট ডুৱাৰ্ফ, ব্লেক ডুৱাৰ্ফ, ইয়াতে ছুপাৰনভা এণ্ড নিউট্ৰন ষ্টাৰ বা ব্লেক হোল, অ'কে। এণ্ড
চন্দ্ৰশেখৰ লিমিট ভেৰি ইম্পৰ্টেণ্ট। এতিয়া আমি আগবাঢ়ি যাওঁ আমাৰ নেক্সট টপিকছবোৰত, ঠিক আছে? এতিয়া আমি আগবাঢ়ি যাম আমাৰ নেক্সট টপিকবোৰত। Just give me a second. So আমাৰ যোনটো কাৰেণ্ট এফেয়াৰ্ছৰ মেগাজিনটো আছে তোমালোকে এছপায়াৰ ACS-ত গৈ ডাউনলোড কৰি ল'বা, ঠিক আছে? এইটো তুমি ধুনীয়াকৈ লিখা তাত পাবা এবাউট নট অনলি সায়েন্স এণ্ড টেক, যিমান ডিফাৰেণ্ট টপিকছ আছে, ফৰ এক্সাম্পল পলিটি, হিষ্ট্ৰী, মিছলেনিয়াছ কাৰেণ্ট এফেয়াৰ্ছ, ঠিক আছে? মিছলেনিয়াছ কাৰেণ্ট এফেয়াৰ্ছত যেনেকৈ তোমালোকে এইবোৰ চাবা, মেইনলি এৱাৰ্ডছ, ঠিক আছে? এৱাৰ্ডছ, নিউজ আৰু যোনকেইটা মানে কিছুমান আছিলে এৱাৰ্ডছ, তাৰপিছত অকল মানে ইণ্ডিয়ান এৱাৰ্ডছ নহয়, মোদীজীয়ে যে বাহিৰত গৈ কিছুমান এৱাৰ্ডছবিলাক পায় না, সেইবোৰো ইম্পৰ্টেণ্ট হয়। দেন ডিফেন্স টেকটো ইম্পৰ্টেণ্ট হয়, ঠিক আছে? ডিফেন্স টেকটো এবাৰ চাই ল'বা, সেইটো আমাৰ মিছলেনিয়াছ কাৰেণ্ট এফেয়াৰ্ছৰ পাৰ্টত আছে, তোমালোকে এবাৰ মেগাজিনটো ডাউনলোড কৰি ল'বা, ঠিক আছে? ডিফেন্স পাৰ্টটোও বহুত ইম্পৰ্টেণ্ট হয় এক্সাম পইণ্ট অফ ভিউ দি। So আমি চালো সুপাৰ কিলোনোভা, ওকে? এতিয়া আমি চালো সুপাৰ কিলোনোভা। এ সুপাৰ কিলোনোভা হেজ এ এডিশনাল এনাৰ্জি source as it begins with supernova explosion that forms two neutron stars, ঠিক আছে? তাত আমি পালো কিলোনোভাত কি আছিলে, এটা নিউট্ৰন ষ্টাৰ ফৰ্ম হৈ আছে, সুপাৰ কিলোনোভাত দুটা নিউট্ৰন ষ্টাৰ ফৰ্ম হৈ আছে, ঠিক আছে? বাকি মই বেছিকত কৈ দিলো যিমান আছিলে। আৰু চন্দ্ৰ এক্সৰে লেবৰেটৰী, সেইটো বহুত ইম্পৰ্টেণ্ট হয়, চন্দ্ৰশেখৰ লিমিট, ওকে? নেক্সট আমি চাম এটা টাৰ্ম আন্নাটো। আন্নাটো কি হয়? তোমালোকে যেতিয়া বাটাৰ খোৱা তাৰপিছত মেইনলি এনেকুৱা ফুড প্ৰডাক্টছবিলাক থাকে না, বহুত কালাৰফুল থাকে, ঠিক আছে? বহুত কালাৰফুল ফুড প্ৰডাক্টছ দেখা পাবা। চ' 90% যোনটো ফুড কালাৰ্ছবিলাক হয় না, সেইটো ক'ৰ পৰা জেনেৰেট হয়? চোৱা CSIR, এইটো নিউজটো আমি স্কিপ কৰোঁ, ঠিক আছে? আন্নাটো কি হয় টাৰ্মটো মনত ৰাখা, ইমান ডিটেইলত নিউজটো নালাগে, বাট টাৰ্মটো চোৱা এবাউট আন্নাটো। ইট ইজ নেচাৰেল ফুড কালাৰিং এণ্ড ফ্লেভাৰিং এজেণ্ট, ঠিক আছে? নেচাৰেল ফুড কালাৰ্ছ হয়, ফৰ এক্সাম্পল চিডছ অফ এচিঅ'টে ট্ৰী, বিক্সা অৰিনেলা, ঠিক আছে? মেইনলি নেটিভছ অফ আমেৰিকাছ হয়, বাট এনেকুৱা নহয় যে অকল আমেৰিকাত পোৱা যায়, আমাৰ অসমতো পাবা, সাউথ ইণ্ডিয়ান ষ্টেটছতো পাবা এইবিলাক ট্ৰীটো। চ' আন্নাটো কি হয়? ইট ইজ এ নেচাৰেল ফুড কালাৰিং এণ্ড ফ্লেভাৰিং এজেণ্ট অবটেইন ফ্ৰম দ্য চিডছ অফ, কোনটো ট্ৰী হয়? কোনটো ট্ৰী হয়? seeds from the Bixa orellana, native of the tropical regions of the Americas, ঠিক আছে? বাট এইটো অকল আমেৰিকা নহয়, আমাৰ অসমতো আছে, নৰ্থ ইষ্টাৰ্ণ কিছুমান ষ্টেটত পাবা এইটো ট্ৰী, এণ্ড ইভেন ইন সাউথ ইণ্ডিয়ান ষ্টেটছতো পাবা ধেৰ, কেৰালা এণ্ড তামিলনাডু ৰিজনত। চ' ইয়াৰ পিছত চোৱা এবাউট 70% অফ নেচাৰেল ফুড কালাৰ্ছ কাম ফ্ৰম আন্নাটো। যোনটো 70% নেচাৰেল ফুড কালাৰ্ছ পাবা, সেইটো ইয়াৰ পৰাই পাবা, আন্নাটোৰ পৰা। ফৰ এক্সাম্পল যেনেকুৱা বাটাৰ চাটাৰ আহে না, আমুল বাটাৰটো যেতিয়া চাবা অলপ য়েল্লোইছ কালাৰ হয়, ঠিক আছে? য়েল্লোইছ কালাৰ হয়। চ' এইবোৰ ক'ৰ পৰা আহি আছে? ফ্ৰম আন্নাটো। এবাউট 70% অফ নেচাৰেল ফুড কালাৰ্ছ কাম ফ্ৰম আন্নাটো। এতিয়া চোৱা, ইট এডছ য়েল্লো অৰেঞ্জ কালাৰ টু ফুড লাইক চীজ, বাটাৰ, য়োগাৰ্ট, সচেজ, স্মোক ফিছ, আইচক্ৰীম এণ্ড বেকড গুডছ। ইভেন আইচক্ৰীমবোৰ যে আহে যে ভেনিলা ফ্লেভাৰ, ষ্ট্ৰবেৰী ফ্লেভাৰ, ঠিক আছে? চ' তাতো আন্নাটো চিডছবিলাকে ইউজ হয়। আন্নাটো চিডছ নহয়, ইয়াক আন্নাটো কোৱা হয়, চিডছ অফ দ্য এচিঅ'টে ট্ৰী, যাক আন্নাটো বুলি কোৱা হয়, তাতো আন্নাটো ইউজ কৰা হয়, অ'কে? নেক্সট আছে জাম্পিং জিজ, ইম্পৰ্টেণ্ট হয়। দেন পাবা গ্লো কেছ 9, বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে? জিন থেৰাপি, জিন এডিটিং, সেইবোৰ এবাৰ চাই যাবা এক্সামৰ বহাৰ আগতে। জিন থেৰাপি, জিন এডিটিং, চ' সেইবোৰ বহুত ইম্পৰ্টেণ্ট টপিকছ হয়। আফটাৰ ডেট আমি এটা নিউজত পাইছিলোঁ সিং হুঅ, ঠিক আছে? লাষ্ট ইয়াৰ নিউজত আছিলে সিং হুঅ। মই জাষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছবিলাক কৈ গৈ আছোঁ, আৰু বাকী কিছুমান কাৰেণ্ট এফেয়াৰ্ছ আছে যোনটো মিছ আউট হৈ আছে, সেইটো তোমালোকে নিজে চাব লাগিব, ঠিক আছে? কমপ্লিটলি ইউটিউব ভিডিঅ'ত কোৱা নাযায়, নহ'লে বহুত লেন্দি হৈ যাব ভিডিঅ'টো, আৰু এইটো এতিয়া তোমাৰ ডিউটি লাষ্ট মমেণ্টত যে তুমি কেনেকৈ সেইটো প্ৰিপেয়াৰ কৰা। চ' এতিয়া চোৱা সিং হুঅ, চ' এইটো কণ্টেক্সটো আমি চাম। চাইনা এইমছ টু কনষ্ট্ৰাক্ট দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট হাইব্ৰিড ফিউজন ফিজন নিউক্লিয়াৰ প্লান্ট, ঠিক আছে? ফিউজন ফিজন নিউক্লিয়াৰ প্লান্ট, যাৰ নাম হ'ল সিং হুঅ, ঠিক আছে? চ' হোৱাট ইজ ফিজন এণ্ড হোৱাট ইজ ফিউজন? সাপোজ এটা এটম আছে, ফিজন এণ্ড ফিউজনৰ হেৰি আহিব পাৰে হা, ডেফিনেশ্যন, কিছুমান কুৱেশ্যন ডেফিনেশ্যন বেছডো আহি যায়, যেনেকুৱা টাৰ্ম বেছ আমি চালো না,
এই হাইড্ৰক্ৰেকিং টেকনলজি নিউজত আছিলে সো ফিউজন এণ্ড ফিজন কি হয় সেইটো ডিফাৰেন্স অলপ জানি লোৱা সিম্পল ল্যাঙ্গুৱেজত সাপোজ এনেকুৱা এটা এটম আছে হেভি এটম আছে সেইটো কি হল সেইটো সো ইয়াতে লিখা স্প্লিটস হেভি এটমিক নিউক্লাই ইনটু লাইটাৰ ওয়ান্স মানে সাপোজ এনেকুৱা হেভি এটম আছে সেইটো লাইটাৰ ওয়ান নিউক্লিয়াইড হেৰি হৈ গ'ল কনভার্ট হৈ গ'ল ঠিক আছে আৰু ফিউজন কি হ'ব ফিউজনটো জয়নিং হ'ব দুটা এনেকুৱা লাইট ওয়েট আছে সেইটো জয়েন হৈ কি হৈ গ'ল অলপ ডাঙৰ এটম হৈ গ'ল বুজি পালা মানে ফিউজনত সেপাৰেট হৈ আছে সিম্পল ল্যাঙ্গুৱেজত মনত ৰাখিবা ফিউজন মানে সেপাৰেট হৈ আছে এন্ড ফিউজন জয়েন হ'ব বুজি পালা ফিউজন জয়েন হ'ব ওকে সো China aim কৰিছে China aims to construct the world's first hybrid fusion nuclear plant ঠিক আছে নিউক্লিয়াৰ প্লান্ট এটা ইহঁতে হাইব্ৰিড বনাব ফিউজন মিক্স আৰু নাম দিছে ইয়াৰ সিংহুও ইম্পৰ্টেন্ট হয় এইটো যোনকেইটা ইম্পৰ্টেন্ট হয় মই ইয়াত ক্লাছতে ডিসকাস কৰি আছো আৰু বাকিবিলাকো ইম্পৰ্টেন্ট হয় বাট টাইমটো মেনেজ কৰিব লাগিব ইয়াৰ কাৰণে তোমালোকে এইবিলাক আমাৰ ৱেবসাইটত পাবা ঠিক আছে ৱেবসাইটত এবাৰ গৈ চাই ল'বা পিডিএফ টো কমপ্লিট aspire acs.in okay next আমি চাম dark factories what is dark factories ইয়াতে চোৱা dark factories কি হয় also known as lights out factories they are fully automated manufacturing facilities where robots ai iot devices handle all production process without human intervention suppose এনেকুৱা ডাঙৰ মোৰ লগত এটা warehouse আছে বা গোডাউন সদাম আছে ঠিক আছে গোডাউন আছে warehouse আছে সো তাত মানুহ নাই মানুহ থাকিব পাৰে ইভেন ওয়াচম্যান হেবিলাক থাকিব পাৰে বাট কাম কৰিবৰ কাৰণে কোনো মানুহ নাই কমপ্লিট কামটো 90% 100% কামটো কোনে কৰি আছে তাত মেচিনছে কৰি আছে এআই কাম কৰি আছে তাত ঠিক আছে এআই কাম কৰি আছে আইওটি ডিভাইস কাম কৰি আছে সাপোজ আইওটি ডিভাইস বুজি পালে ইন্টারনেট অফ থিংস কমপ্লিটলি ইন্টারনেট দি চলি আছে এইটো আইওটি ডিভাইস রোবটস কাম কৰি আছে ঠিক আছে রোবটস কাম কৰি আছে সো কমপ্লিটলি হিউম্যান ইন্টারেকশন নাই তাত হিউম্যান ইন্টারভেনশন নাই লিখাই আছে ইয়াতে সো ইয়াক কোৱা হয় ডার্ক ফ্যাক্টরিজ ফুল অটোমেশন দিয়া আছে মানে কমপ্লিটলি রোবটস এন্ড এআই পাওয়ার্ড হয় ঠিক আছে দেন নো হিউম্যান প্রেজেন্স মানে হিউম্যান প্রেজেন্স নাই তাতে ঠিক আছে মিনিমাল অর নো হিউম্যান ওয়ার্কার্স আর নিডেড অন সাইট তো সাইটত মানে যোনটো মেইন কামবোৰ হৈ থাকে তাত কোনো হিউম্যানৰ দৰকাৰে নাই হিউম্যানৰ দৰকাৰ মানে এনেকুৱা নাই যে একেবাৰে নাই সাপোজ যোনে ওয়াচম্যান হয় যোনে গেটটো খুলিব সেইবিলাক মানুহ আছে বাট মেইন কামৰ কাৰণে কোনো মানুহ নাই কমপ্লিটলি এইটো এআই বেসড হয় এআই বেসড ৰবটিক বেসড এনেকুৱা কাম হয় সো ডার্ক ফ্যাক্টরিজ টার্মটো বহুত নিউজত আছিলে সো কনফিউজ হ'ব ডার্ক ফ্যাক্টরিজ ঠিক আছে আৰু এটা টার্ম পাবা ইকোনমিক্সৰ হয় ইয়াতে আমি চালো ডার্ক ফ্যাক্টরিজ ঠিক আছে এটা পাবা ডার্ক রুম এটা পাবা ডার্ক ফ্যাক্টরিজ আমি বলো এটা পাবা তুমি ডার্ক রুম আচ্ছা ইয়াতে লিখি দি আছো ৰবা এতিয়া আমি চালো ডার্ক ফ্যাক্টরিজ যত হিউম্যান প্রেজেন্স নাই কমপ্লিটলি কামটো কোনে কৰি আছে মেচিনস এআই রোবটস ওকে আইওটি ডিভাইসেস এন্ড অল এটা পাবা ডার্ক রুম বা ডার্ক স্টোর বুলি কোৱা হয় ডার্ক স্টোর ডার্ক রুম নহয় ইয়াক ডার্ক স্টোর বুলি কোৱা ডার্ক রুমৰ বহুত কেটা এক্সাম্পল পাবা বেলেগ বেলেগ টাইপৰ এটা তুমি পাবা ডার্ক ফ্যাক্টরিজ এটা পাবা ডার্ক স্টোর হোৱাট ইজ ডার্ক স্টোর এটো ইকোনমিক্সৰ টার্ম হয় ঠিক আছে ইকোনমিক্সত আহি যাব পাৰে বাট মই ইয়াৰ লগতে বুজাই দি আছো ডার্ক ফ্যাক্টরিজ আমি গম পালো যত এআই বেসড কাম হ'ব রোবটসে কাম কৰিব এন্ড হিউম্যান প্রেজেন্স নাই এন্ড ডার্ক স্টোৰত কি হ'ব যেনেকুৱা তোমালোকে যেতিয়া ইনষ্টামাৰ্ট খুলিবা ব্লিংকিট খুলিবা ঠিক আছে ইনষ্টামাৰ্ট ব্লিংকিট জেপটো ফ্লিপকার্ট মিনিটস আহি গৈছে আজিকালি সো ডেলিভাৰীটো চাবা 7 মিনিট 8 মিনিট 9 মিনিটত দি দিয়ে ঠিক আছে সো কেনেকৈ দিয়ে সাপোজ মই এতিয়া আছো জয়নগৰত ঠিক আছে মই জয়নগৰ চাৰিআলিত মই থাকো মোক কিবা বস্তুৰ দৰকাৰ হ'ল সেইটো মই উইদিন 8 মিনিটস পাই যাওঁ সো পার্টিকুলার লোকেশন ওয়াইজ ইহঁতৰ এটা ডার্ক রুম থাকে ঠিক আছে ডার্ক রুম বা ডার্ক স্টোর থাকে ইহঁতৰ ডার্ক স্টোর থাকিব ইহঁতৰ সো সেই ডার্ক স্টোৰত সেই প্ৰডাক্টবোৰ থাকে ঠিক আছে সেই ডার্ক স্টোৰত সেই প্ৰডাক্টবোৰ থাকে সো যোনে 6 মাইলত থাকে ঠিক আছে 6 মাইল জয়নগৰ ঠিক আছে ইহঁতৰ কাৰণে এইবোৰ স্টোৰ হয় যোনে সাপোজ কিছুমান মানুহ আছে সাপোজ কোনোবা জো ৰোডত থাকে তো এটা বেলেগ ডার্ক স্টোর তাতো থাকিব এটা কোনোবা যদি জো ৰোডত আছে তাত এটা ডার্ক স্টোর থাকিব কোনোবা যদি 6 মাইলত আছে তাত এটা ডার্ক স্টোর থাকিব সো এনেকুৱা লোকেশন ওয়াইজ
ডাৰ্ক ষ্টৰবোৰ থাকে, মানে এনেকুৱা নহয় যে একেবাৰে মেইন মাৰ্কেট প্লেছত থাকিব, এইটো ভিতৰত থাকিব ডাৰ্ক ষ্টৰবোৰ, কম ৰেণ্টত পোৱা যায় এণ্ড তাত মেইনলি গ্ৰ'চাৰী আইটেমছ এণ্ড অল ই কমাৰ্চৰ কাৰণে ইউজ কৰা হয়, ঠিক আছে। চ' কনফিউজ নহ'বা, ডাৰ্ক ফেক্টৰিজ ৰিলেটেড টু চায়েন্স এণ্ড টেক হয়, য'ত কমপ্লিটলি কামটো ৰবটছ এণ্ড AI কৰি আছে, এণ্ড ডাৰ্ক ষ্ট'ৰ্ছ কোনটো হয়, এইটো কাইণ্ড অফ এটা ৱেৰ হাউচ হয়, যোনটো মানে মেইন প্ৰাইম লোকেশ্যনত নাথাকে, ছাইড লোকেশ্যনত থাকে, আৰু মেইনলি ইউজ কৰা হয় ফৰ ইনষ্টেণ্ট ডেলিভাৰী এপছবিলাকৰ কাৰণে, ঠিক আছে, ইনষ্টেণ্ট ডেলিভাৰী এপছৰ কাৰণে সেইটো ইউজ কৰা হয়। আমি ডাৰ্ক ফেক্টৰিজ চালোঁ। নেক্সট আমি চাই আছোঁ বলগাৰ্ড 3। হোৱাট ইজ বলগাৰ্ড? আৰু কুৱেশ্যন UPSCত মেবি 2 years নে 3 years আগতে এনেকুৱা আহিছিলে, বলগাৰ্ড টেকনলজি ক'ত ইউজ কৰা হয়, ঠিক আছে। তো এইটো ইউজ কৰা হয় ইন GM ক্ৰপছ। GMs কি হয়? জেনেটিকলি মডিফাইড ক্ৰপছ, ঠিক আছে। তো এতিয়া চোৱা, দিছ ইজ জেনেটিকলি মডিফাইড GM কটন ভেৰাইটি ইজ এ ৰেজিষ্টেণ্ট টু পেষ্ট এণ্ড ৱাজ ডেভেলপড বাই মনছাটো। চ' এইটো পেষ্ট ৰেজিষ্টেণ্ট এটা ক্ৰপ হয়, ঠিক আছে, মানে পেষ্টবিলাকে ক্ৰপবিলাক নষ্ট কৰি দিছিলে। চ' এনেকুৱা ভেৰাইটি ইহঁতে লাহে লাহে ডেভেলপ কৰিছে। আগতে বলগাৰ্ড 1 টেকনলজি আহিছে, দেন বলগাৰ্ড 2, দেন বলগাৰ্ড 3। চ' বলগাৰ্ড 3 ডিমাণ্ডটো ৰিচেণ্টলি বাঢ়িছিলে ইন পাঞ্জাৱ ৰিজন, ঠিক আছে। ৰিচেণ্টলি ইন পাঞ্জাৱ ৰিজনত বলগাৰ্ডৰ হেৰি বাঢ়িছে বহুত ডিমাণ্ডটো। চ' ডিমাণ্ডটো বঢ়াৰ পিছত কি হ'ল, মানে নিউজত বহুত আছিলে। চ' আমাক মনত ৰাখিব লাগিব বলগাৰ্ড টেকনলজি ক'ত ইউজ কৰা হয়, ইন মেইনলি কটন প্লাণ্টছ, আৰু এইটো কিহৰ কাৰণে ইউজ কৰা হয়, পেষ্ট ৰেজিষ্টেণ্ট ভেৰাইটি হয়, ঠিক আছে, মানে পেষ্টবিলাকে ইয়াক নাখায়, তেতিয়া মানে ডেষ্ট্ৰয় নকৰে। চ' ইয়াৰ ডিমাণ্ডটো ৰিচেণ্টলি বহুত বাঢ়িছিলে ইন পাঞ্জাৱ, বলগাৰ্ড টেকনলজি। আৰু ডাইৰেক্ট কুৱেশ্যনো আছিলে UPSCত 2 years আগতে, বলগাৰ্ড টেকনলজি মানে কোনটো ক্ৰপছৰ লগত ৰিলেট কৰি আছে, ঠিক আছে। এইটো আমি জানো কটন, ঠিক আছে। নেক্সট আছে আৰু ইয়াতে কিছুমান ইম্পৰ্টেণ্ট, যেনেকুৱা ভাইব কোডিং হৈ গ'ল, তাৰপিছত নাছাছ প্ৰিজাৰ্ভেন্স ৰ'ভাৰ হৈ গ'ল। এইবিলাক তুমি চাই থাকিবা, তোমালোকে যেতিয়া PDF টোৰ লগত চাই থাকিবা। আৰু কিছুমান আমি যোনটো মিছ আউট কৰিছোঁ আজিৰ ক্লাছত,